नमस्कार बंधुसकल जॉब अपडेट इन आसाम नामर यूट्यूब चेनेलटो आपोनालोक सकलोके स्वागतम जनाइछो। मोर ए चेनेलटो दैनिक नतुन नतुन चाकरी लेटेस्ट इनफर्मेशन आरु बहुत खबर अपडेट दिया हय। आजि मय एखन नतुन नोटिस लय आपोनालोकर माजलै आहिछो। आजिर पुरा आपोनालोके घरते बही गाड़ी लार्नार लाइसेंस पाबो पारिबो आरु लगते गाड़ी फिटनेस सार्टिफिकेटो डाउनलोड करिबो पारिबो। आरु आपोनालोके एई गाड़ी लार्नार लाइसेंस समो परिवहन एप আছে, এই পরিবহন এপত গৈ আপোনালোকে বা অফিচিয়েল ওয়েবসাইটত গৈ আপোনালোকে এটা হৰু টেস্ট লব আৰু প্ৰশ্ন কেইটামান হ'দিব আৰু হেই প্ৰশ্ন কেইটা উত্তৰ দিব পাৰিলে আপোনালোকে লার্নার লাইসেন্স ঘৰতে প্ৰিন্ট আউট কৰি ডাউনলোড কৰি লব পাৰিব। আৰু এই অফিচিয়েল ওয়েবসাইটটো হৈছে পৰিবহন.gov.in। এই পৰিবহন অফিচিয়েল ওয়েবসাইটত গৈ আপোনালোকে আধাৰ নম্বৰ দিব লাগিব, আধার কার্ডখন লাগিব আৰু তাৰপিছত আপোনালোকৰ এটা টেস্ট লোৱা হ'ব যত আপোনালোকৰ গাড়ীৰ যি ভিতৰুৱা প্ৰশ্ন সুধিব আৰু আপোনালোকে তাত উত্তৰ দিব পাৰিলে আপোনালোকে লার্নার লাইসেন্স ঘৰতে বহি পাব পাৰিব আৰু তাৰপিছত আপোনালোকে ড্রাইভিং লাইসেন্সৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ইতিয়াৰ পৰা ফিটনেস সার্টিফিকেটো আপোনালোকে ডাউনলোড কৰিব পাৰিব গাড়ী। আৰু ইয়াত আপোনালোকৰ পৰিবহন ওয়েবসাইটৰ আছে আৰু ইয়াৰ এম বাহন নামৰ এটা গুগল প্লে ষ্টোৰত আপোনালোকে পাই যাব। mparibahan.gov.in আৰু এম বাহন এই মোবাইল এপটোতে আপোনালোকে ডাউনলোড কৰিব পাৰিব গাড়ীৰ ফিটনেছ সার্টিফিকেট। মোৰ এই তলৰ ডেসক্রিপশনত ইয়াৰ নোটিছখন দি দিছোঁ, আপোনালোকে ক্লিক কৰি নোটিছখন ভালকৈ পঢ়িব পাৰিব। এইখন নোটিছ ট্ৰেন্সপোর্ট ডিপাৰ্টমেণ্টৰ পিনৰ পৰা আজি ইস্যু কৰা হৈছে 3 ছেপ্টেম্বৰ 2021। যদি আপোনালোকে এনে ধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰমেশ্যন চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব।